কয় হৈ আছো বহুতখিনি আনিছে কিন্তু এয়া ইয়াতে ইমানখিনি নধৰিব তাহলে আৰু অকণমান আছে এইখিনি পিছত দিম কেৰাহীটো দিমান নাতে হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই চেনেল আৰু এইখিনি হ'ল মঙলবাৰৰ আপোনালোকৰ লগত মই শ্বেয়াৰ কৰি আছোঁ এয়া সন্ধিয়া এয়া আচলতে বেচনৰ পকৰি নহয় এইখিনি মই আটাৰে বনাইছোঁ অকণ ভেজিটেবলছ দি আৰু ওপৰত অকণমান চাট মছলা দিছোঁ বাবুৱে চাট মছলা দি খাই ভাল পায় তো চাই থাকিব আজিৰ ভিডিঅ'টো দেখাই আছোঁ সকলোখিনি আৰু এয়া মই বনাব লৈছোঁ এয়া কেপচিকাম আলু আৰু পিঁয়াজটো মই এনেদৰে কাটি লৈছোঁ আৰু কেপচিকামৰ লগত মানে আৰু এইখিনি চিকেন অকণমান লৈছোঁ আৰু এইখিনি আছে চিলি চিকেন বুলি ক'ব নোৱাৰি আৰু আলু মই একদম বহুত বেছি লৈছোঁ একচুৱেলি মই আলু কেপচিকাম এনেকৈ দি মানে চিকেনৰ এটা মানে একদম ড্ৰাইও নহয় জাষ্ট মই ফ্ৰাই এখন বনাম একদম ড্ৰাই ফ্ৰাই নহয় আৰু চিকেন দি চিলি চিকেন যেনেকৈ বনাই থাকোঁ তাতে অকণমান অকণমান বনাম আৰু কিন্তু ইয়াতে চিলি চিকেন বুলি ক'ব নোৱাৰে পটেটো চিলি চিকেন বুলি ক'ব লাগিব আলু বহুত বেছি আছে দেখিছে তো এনেকৈ আজি বনাম বুলি ভাবিছোঁ আৰু মছলা মই ৰেডি কৰিছোঁ মছলাৰ ভিতৰত গোটা জিৰা আদা নহৰু আৰু পিঁয়াজৰ পেষ্ট অকণমান বনাই লৈছোঁ সেইখিনি এতিয়া মই বনাওঁ আৰু বনোৱাৰ পিছত আপোনালোকক সম্পূৰ্ণকৈ দেখাম ৰেচিপি মানে কি বনোৱাটো নেদেখাওঁ আৰু চিম্পুলকৈ সেইখিনি মছলা দিম তাত আৰু অকণমান ধুনীয়া কৰি দিম তাত ভৰি এক পনিটো আৰু বনোৱা হোৱাৰ পিছত আপোনালোকক দেখাম আৰু তাৰপিছত আপোনালোকক কথা পাতি আছোঁ চাই থাকিব ভিডিঅ'টো আৰু তাৰপিছত এয়া ডিনাৰত বনালোঁ এয়া চাওক চিলি চিকেন ক'ব নোৱাৰি আচলতে ইয়াতে মই আলু বেছিকৈ দিছোঁ এনেকৈ এখন ভাজি বনাইছোঁ একদম ড্ৰাইও কৰা নাই আৰু চাওক পূৰা ঠঙা ওলাই আছে মানে বহুত ধুনীয়া আহিছে আৰু মই গৰমে গৰমে এখন প্লেটত ওলাই লৈছোঁ আৰু লগতে আপোনালোককো দেখাইছোঁ ওপৰত ধনিয়া চিটাই দিছোঁ কেঁচা ধনিয়া আৰু এতিয়া যেতিয়া ধনিয়া ছিজন চব বস্তুতে ধনিয়া দিলে ভাল লাগে তো আৰু বহুত টেষ্টি হৈছিল খাবলৈ অকণমান আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ সেইবাবে আলু আৰু কেপচিকামেৰে এনেদৰে চিকেন ভাজিখন শুকান ভাজিয়ে বেছি জুলীয়া কৰা নাই আৰু লগতে এইকবি ফটোও শ্বেয়াৰ কৰিলোঁ এক্সাম দি মোবাইল টিপি আছে আৰু এক্সাম বোলে আজি বহুত ধুনীয়া হৈছে মানে যিখিনি পঢ়িছে 30 মাৰ্কছৰ ইংলিছ ধুনীয়া হৈছে আৰু ইংলিছ এনেও ভাল হয় অসমীয়া দে নাজানো কি কৰে ইংলিছখন মানে ভাল হয় বুলি কৈছে সি আৰু আহি পেলাই মোবাইল টিপি আছে চাওঁ আৰু মই আজি বেছি দিব পাৰাই নাই দিব দিছোঁ ইচ্ছা নাপাৰোঁ আৰু পৰা দিব পাৰিব আৰু ভিডিঅ' বহুত দিন পিছত আজি চৰ্দি লাগিছে মানে চৰ্দি লাগিছে যোৱা ৰাতিৰ পৰা ইমান অশান্তি পাই আছে আজি মই আৰু এতিয়ালৈকে একো খোৱা নাই মানে খাব মন যোৱা নাই চৰ্দি লাগিলে খাব চাব মন নাযায় যে ৰাতিপুৱা ৰঙা চাহ খাইছিলোঁ এতিয়ালৈকে একো খোৱা নাই তো এতিয়া আৰু তাই আহিব থেৰাপিখিনি কৰি লওঁ আৰু চৰ্দি লাগিলেও আজি এটা বস্তু খাব ইয়াত খাব মন গৈ আছে আৰু আপোনালোকক দেখাওঁ চাই থাকিব ভিডিঅ'টো আপোনালোকৰতো কিমান কাঢ়া চোৱা চাওকচোন ৰ'দ কাঢ়া হয় তথাপি ঠাণ্ডাৰ দিনত ৰ'দ বহি ভাল লাগে মই এতিয়া ৰ'দত বহি বহি লোচন লগাওঁ ভাল লাগে ৰ'দত বহি লোচন ভাল ফোন কৰিছিল কিয় বা একেলগে বাচনখিনিও দি আহোঁ মই ফোন কৰা গমেই নাপালোঁ গৈ আহোঁ ৰ'ব এতিয়া আৰু এই যিহেতুকে অহা অকণমান টাইম আছে সীমা আৰু যোৱাকালি ভিডিঅ'টো আপোনালোকে বহুতখিনি মৰম দিছে মানে চাইছে আৰু আপোনালোকে কোনোবা যদি ৰঙিয়াবাসী আছে যোগাযোগ কৰিব পাৰে ভাল হয় আৰু মই ভিডিঅ'টোত কৈছোঁৱেই আপোনালোকক চাই থাকক আজিৰ ভিডিঅ'টো মই এতিয়া গৈ আৰু বহুত ঠাইত আমাৰ আজি ব্ৰেকফাষ্ট থেৰাপি হৈ গ'ল কি দিছোঁ দেখাওঁ ৰ'ব হিমাৰ ফেভৰেট বোলে দৈ আমি এতিয়া ব্ৰেকফাষ্ট লৈছে ৰাখাম আজি আৰু আমাৰ এনেকুৱা মস্তি চলি থাকিব মোৰ ভিডিঅ' চাই থাকিব আপোনালোকে ময়ো লৈছোঁ তাই আৰু এতিয়া বাবু দৈচিৰা খালোঁ একদম বেট ভৰি গ'ল ভাত খাব মনে যোৱা নাই তাইকো দিলোঁ অকণমান আৰু তাই বোলে দৈ এনেও ভাল পায় গতিকে তাইকো দিলোঁ আৰু এতিয়া বাবু কিবা এটা খাব দিওঁ সি খোৱা নাই এতিয়ালৈকে এক্সাম দি আহিছে দেখাই আছোঁ বাবু কি কৰি আছে ভোক চোক লগা নাই নেকি বাবু অ' তোমাৰ যে ফ্ৰেণ্ড আহিব তো সেইকাৰণে ভোক লগা নাই দুশ্মন তোমাৰ নাপায় এনেকৈ ক'বা আজিতো পূৰা খেলবা ন তাইৰ লগত তাই ভিডিঅ'টো চাব বেয়া পাব তোমাৰ সংখ্যা ক'লে ফ্ৰেণ্ড আহিব তোমাৰ
তোমার বেস্ট ফ্রেন্ড হয় না আজ এক্সাম কেন গাইছো কাসন বাবা কারণটো তুমি কি আজি পড়া কমপ্লিট কর আর বহুত সময় পিছত আপনালোক লগ পাইছো খাট পানি খালো খাই মিলি কমন খুলু টোপনি হনা এনে আৰু আৰু এতিয়া প্ৰায় 3টা বাজিব হৈছে আৰু এফালে বাবুয়ে খাই আছে চিপস আৰু দেখাই থাকিম সন্ধিয়া কোন আহিব আপোনালোকক দেখাম বাৰু কৈছোৱে দেখাম বুলি আজি আপোনালোকক আৰু হ্যাঁ আৰু চাই থাকিব কৈছোঁ এইফালে বাবুয়ে কুৰকুৰি খাই আছে মই অকণমান খুলোঁ ভাত চাত খাই এইফালে কুৰকুৰি খাই আছে আৰু এইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ মই বুধবাৰৰ দিনটো কেনেদৰে কি কৰি আছোঁ কোন আলহী আহিব সেইখিনি জনাই আছোঁ আৰু এতিয়াৰ পৰা ৰুম চুম ৰেডি কৰিছোঁ আৰু আলহী পাবই আৰু আহি কৰিছে আহি পাইছে বোলে আজিৰ ভিডিঅ'টো একদম ৰাতিপুৱাৰ পৰা একদম চিম্পল ভিডিঅ' এটা বনাই আছোঁ ডেইলি আৰু যি কৰি আছোঁ যি যেনেকৈ আছোঁ সেইখিনি দেখাই আছোঁ চাই থাকিব কৰিবলৈ আৰু এই টোপনি চাওক টিকটিজনী বাবুৱে ৰখি আছিল কিন্তু বেচেৰি শুই গ'ল আৰু তেতিয়াৰ পৰা হাল্লা কৰি আছোঁ ন আলহী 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 আহি গ'ল ভাইটি মাহী আৰু এইটো আগতে দেখিছে বাৰু আৰু বহুত বেছি ভাল লাগিছে সঁচাকৈ আইছে যে ইমান দূৰৰ বৰপেটাৰ পৰা খবৰ ল'বা বহুত ভাল লাগিছে আৰু এইগিলাখানে নিজৰ মানুহ নিজৰ বুলি ভাবিলে অহা যায় আৰু হয়নে যিমান দূৰৰ হওক তাৰমানে বহুত বেছি ভাল লাগিছে আৰু দাদাক দেখাই আছোঁ কিন্তু মানুহজন ব্যস্ত ফোন কৰি আছে বাহিৰত যাই তথাপি উঠাম একবাৰ পুৰা হাল্লা চলি আছে বা ক্ৰেডিটটো ল'লাক তাৰমানে ক্ৰেডিটটো ল'লাক আৰু আলহী আহি পালে এতিয়া যাব ওলালে তাৰ আগতে বহু ধৰণৰ কথা ধেমালি পূৰা চলি আছে এয়া চাব পাৰে সেইখিনি অকণমান ৰেকৰ্ড কৰি থৈছোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ এয়া চব মানে লগ পালে বহুত ধৰণৰ কথা ওলায় আৰু গমে পায় অঁ দিয়ক একবাৰ হাই দিয়ক মোৰ ভিতৰত যদি আকৌ হাই চাই দিয়াই নাই সেয়া সেইখিনি এতিয়া চলি আছে সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আজিৰ ভিডিঅ'টোত আৰু যদি ভিডিঅ'টো একদম চিম্পল ডেইলি ব্লগ এটা যদি ভাল লাগিলে প্লিজ লাইক কৰিব আৰু চেনেলটো যদি কোনোবাই নতুনকৈ চাই আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব দেউতাক আহি পালে এতিয়া 8টা বাজিল আৰু আহি পালে ৰাতি গৈছিলে যি হাইটো বেলেগ মৰম মই হাই মই এতিয়া বনাই আছোঁ 8টাখিনি আজি দিনটো এনেকৈ দেখাই আছোঁ আৰু আৰু যদি ডিনাৰ থালিখন দেখাওঁতো দেখালোৱে নেদেখালোঁ আৰু নেদেখালোৱে গম পাব আৰু ভিডিঅ'টো ইমানখিনিতে এড এতিয়া চাহ তাহ মই চাহ খোৱাই নাই তেতিয়া অকণমান খালোঁ ইহঁতৰ লগত আলহীৰ লগত খালি চাহ তেতিয়া অকণ ভোক লাগিছে 8টা বাজি ভাত খাবলৈ হৈছিলে হেৰিকে কিন্তু চাহ একাপ খাম এওঁৰ লগত এতিয়া চাই থাকিব ভিডিঅ'টো আৰু ভাঙালী বাবুৰ পৰীক্ষাও আছে তো জলদি জলদি শুবও লাগিব কি হাগা খাব লাগিছে আলহীক দেখুৱালোঁ আপোনালোকক কোন আহিলে গম পালে আৰু বহুত বেছি ভাল লাগিল তেওঁলোক অহাৰ কাৰণে আৰু ইমান দূৰৰ পৰা যে আহিছে মানে ফোনততো বাৰু খবৰ লৈ আছিল কিন্তু আহিছে যে আৰু কেতিয়াবা নিজৰ মানুহে মানে সময় নাপায় খবৰ ল'বলৈ তো এইবিলাকেই নিজৰ আৰু যি আপোনাৰ বিপদৰ সময়ত এষাৰ মাত দিয়ে ন সেইজন মানুহে সঁচা অৰ্থত মানে নিজৰ বুলি ক'ব পাৰি চ' সেয়াই আৰু বহুত বেছি ভাল লাগিল আৰু সেইকাৰণে আপোনালোকক আজি মই দেখাই দিলোঁ ইমান দূৰ বৰপেটাৰ পৰা আহিছে তেওঁলোকে খবৰ লোৱাৰ কাৰণে তো কিছুমান এনেকুৱা মানুহ থাকে যে কেতিয়াবা মানে নিজৰ ঘৰৰ সন্মুখত থকা মানুহজনেও মানে আপোনাৰ খবৰ ল'বলৈকে সময় নাপায় সেনেকুৱাই কিন্তু তেওঁলোক যে ইমান দূৰ বৰপেটাৰ পৰা আহিছে তো বহুত বেছি ভাল লাগিল আৰু সেইকাৰণে দেখাই দিলোঁ এনেতো বাৰু আগৰ ভিডিঅ'ত দেখিছেই তেওঁলোকক তো কেতিয়াবা এনেকুৱা মানে বহুত বেছি মনটো ভাল লাগে আৰু এনেকুৱাকৈ মানে বিচাৰিলে আৰু ইমান ব্যস্ততাৰ মাজত আৰু যিহেতুকে আজি একো বন্ধ দিনো নহয় খোলাৰ বাৰে তেওঁৰ অফিচ তথাপি আহিছে আৰু তো সেইকাৰণে বহুত বেছি ভাল লাগিল আৰু সেইকাৰণে আপোনালোকক কৈ আছোঁ যে আলহীক দেখাম আলহীক দেখাম ভিডিঅ'টো একদম ৰাতিলৈকে কণ্টিনিউ কৰিলোঁ ইয়াত চিকেন চালাড এনেকৈ আজি ডিনাৰ আৰু 10টা বাজিল এতিয়া ডিনাৰ কৰোঁ চিকেন আৰু চালাড
Sekolah setelah.